অক্টোবৰৰ মাহৰ পৰা উদুলি মুদুলি হ'ব কাজিৰঙাৰ পদূলি। দেশ বিদেশৰ পৰ্যটকক আদৰিবলৈ সাজু এতিয়া সকলো। উল্লেখ্য যে কাজিৰঙালৈ অহা পৰ্যটকে কেৱল কাজিৰঙাৰ সৌন্দৰ্য উপভোগ কৰাতে সীমাবদ্ধ নাথাকে, তেওঁলোকে উপভোগ কৰাৰ আশা কৰে দাঁতি কাষৰীয়া ৰাইজৰ সাধাৰণ জীৱন প্ৰণালী। একাংশ পৰ্যটকে আশা কৰে অসমৰ পৰম্পৰা, ঐতিহ্য, কলা সংস্কৃতি দৰ্শন কৰাৰ। উল্লেখ কৰিব লাগিব যে কাজিৰঙাৰ বসাগাঁৱৰ কাজিৰঙা হাটত পৰ্যটকক সন্মান সহকাৰে আদৰে মহিলাসকলে। ইয়াৰ পাছতেই পৰ্যটকসকলক উপভোগ কৰাই অসমৰ থলুৱা সাজপাৰৰ লগতে অসমৰ কৃষ্টি সংস্কৃতি, তদুপৰি অসমীয়া থলুৱা খাদ্য সম্ভাৰ জুতি লাভ কৰে এই কাজিৰঙা হাটত। উল্লেখ্য যে কাজিৰঙাত 2004 চনৰ পৰাই কাজিৰঙা হাট নামৰ মহিলাৰ প্ৰতিষ্ঠানখনে কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক আকৰ্ষিত কৰি আহিছে। পলিথিনমুক্ত কাজিৰঙা গঢ় দিয়াৰ উদ্দেশ্য হাতত লৈ গাঁৱৰ মহিলাসকল একত্ৰিত হৈ কেইবাখনো তাঁতশালত বোৱা, কটা কৰি উৎপাদন হোৱা সামগ্ৰীসমূহ বিক্ৰী কৰে কাজিৰঙা হাটৰ দ্বাৰা। কাজিৰঙা হাটৰ উদ্যোক্তা ৰূপজ্যোতি শইকীয়া গগৈ গাঁৱৰ মহিলাসকলক একত্ৰিত কৰি তেওঁলোকৰ প্ৰতিভা বিকাশৰ বাবে এখন মঞ্চ তৈয়াৰ কৰি এক আদৰ্শ হৈ পৰিছে। নমস্কাৰ, প্ৰথমতে মই সদৌ অসমবাসীৰ ৰাজ্যক মোৰ সেৱা আৰু প্ৰণিপাত জনাইছোঁ। আৰু ভাল লাগিছে যে নতুন এটা বৰ্ষৰ, পৰ্যটন বৰ্ষৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু বিগত বৰ্ষকেইটাৰ দৰে এইবাৰো আমি গাঁৱৰ মহিলাসকলৰ উৎপাদিত সামগ্ৰীসমূহ পৰ্যটকসকলক কেনেকৈ মানে এক ধুনীয়া এটা মানে পদ্ধতিগতভাৱে যাতে আমি আগবঢ়াব পাৰোঁ। যেনেকৈ আমাৰ ৰূপচ কিচেন আছে আৰু ৰূপচ কিচেনত আমি থলুৱা নিৰামিষ আহাৰৰ আহাৰ পৰিৱেশন কৰোঁ। গতিকে আহাৰ পৰিৱেশনেই নহয়, আমাৰ লগতে আমাৰ মহিলাসকলক কেনেকৈ আমি এক স্বাৱলম্বনৰ পথ দিব পাৰোঁ সেইটো এটা আমাৰ প্ৰথম প্ৰচেষ্টা, মানে আমাৰ প্ৰথম মানে লক্ষ্য আৰু। গতিকে আমি আশা কৰিছোঁ এইবাৰো পৰ্যটকসকল আহিব, ৰূপচ কিচেনলৈ আহিব, কাজিৰঙা হাটলৈ আহিব আৰু সকলো অসমবাসীকে আমি ইয়ালৈ কাজিৰঙালৈ স্বাগতম জনাইছোঁ। দেশী বিদেশী পৰ্যটক আহে, কাজিৰঙা উদুলি মুদুলি হৈ থাকে। এতিয়া 30 গৰাকীতকৈও অধিক, আৰু বিশেষকৈ মোৰ ভাল লাগে যে মই এই মাটিশালত কিছুমান কাপোৰ বোৱাৰ প্ৰশিক্ষণ প্ৰদান কৰোঁ আৰু গাঁৱে গাঁৱে গৈ সেইখিনি কৰোঁ। গতিকে কাজিৰঙাত বহুকেইখন গাঁও আছে য'ত কিছু কিছু শিপিনীয়ে এই প্ৰশিক্ষণ গ্ৰহণ কৰি উপকৃত হৈছে আৰু তেওঁলোকৰ উৎপাদিত সামগ্ৰীবোৰ আমাৰ কাজিৰঙা হাটত বিক্ৰীৰ বাবে পঠাইছে। তেওঁ সকলোকে মই ধন্যবাদ জনাইছোঁ, সেইসকল মহিলাকো। পীয়ুষ দাস, লোকেলিটিন কাজিৰঙা।